অসম চৰকাৰৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ অধীনৰ অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা মিছনৰ উদ্যোগত মাহমৰা উন্নয়ন খণ্ডৰ অধীনৰ মৰাণ ৰাইডিঙিয়াস্থিত সমীক্ষা মণ্ডল কাৰ্যালয়ত 10 দিনীয়া কাৰ্পেট প্ৰশিক্ষণ শিবিৰ 12 ফেব্ৰুৱাৰীত সামৰণি পৰে। সভাৰ আৰম্ভণিতে প্ৰশিক্ষণ গ্ৰহণ কৰা মহিলাসকলে দিহানাম পৰিৱেশন কৰে। সামৰণি অনুষ্ঠানত উপস্থিত থাকে NABARD শিৱসাগৰ আৰু চৰাইদেউ জিলাৰ DDM লক্ষেশ্বৰ মহন্ত, অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান চৰাইদেউ জিলা প্ৰকল্পৰ প্ৰবন্ধক জয়ন্ত শইকীয়া, দুৰ্নীতি বিৰোধী মঞ্চ সম্পাদক ৰাকেশ গগৈ, AG USNGOৰ পৰা ভুৱন হাজৰিকা আৰু প্ৰশিক্ষক আবুছেম শেখকে প্ৰমুখ কৰি অৰ্ধশতাধিক ৰাইজ উপস্থিত থাকে। এখেলোকে যিবিলাক এতিয়া স্মল স্কেল ইণ্ডাষ্ট্ৰিজ যিবিলাক কৰি আছে, আমাৰ বেংকৰ যোগত বেংকৰ থ্ৰুৱেদি গ'লে বেংকত এইবিলাক মুদ্ৰা লোনৰ ব্যৱস্থা আছে, য'ত মানে বেংকে মই এজ LDM হিচাপে ডিষ্ট্ৰিক্টৰ মই গভৰ্ণমেণ্ট আৰু বেংকবিলাকৰ কোঅৰ্ডিনেটৰ হিচাপে মই এইবিলাক মানে তেখেতলোকক এছিষ্ট কৰি দিয়া ব্যক্তি। মই অৱশ্যে লোনৰ ফাইনেন্সিয়েল কোনো কাম নকৰোঁ, মই খালি গভৰ্ণমেণ্টৰ স্কীমবিলাক ফ'ল' হৈছে নাই বা স্কীমবিলাক বেংক হয় আপোনালোকে মানে এওঁলোক যদি আপোনালোকৰ ওচৰলৈ যায় আপোনালোকে সম্পূৰ্ণ সহায় কৰিম, সহায় সহযোগিতা আগবঢ়াম। ধন্যবাদ। আজি আমাৰ এই NABARD-ৰ যোগেদি আমাৰ ইয়াত যিটো কাৰ্পেটৰ প্ৰশিক্ষণ দিলেহি, ইয়াৰ বাবে আমি সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইয়াৰ দ্বাৰা আমি সকলো যথেষ্ট উপকৃত হৈছোঁ। বিশেষকৈ আমি কাৰ্পেট কেনেকুৱা কি তাৰ একো আইডিয়াই নাছিলে আমাৰ ওচৰত, গতিকে আমি এতিয়া মেচিন কেনেকৈ শিকায়, মেচিন কেনেকৈ ধৰে, ভাল বেয়া হ'লে কেনেকৈ ভাল কৰে, ঊলৰ দ্বাৰা কেনেকৈ কাৰ্পেট এখন তৈয়াৰ কৰিব পাৰি, আমি সকলোখিনি ছাৰে আমাক ইমান সুন্দৰভাৱে শিকালে। এতিয়া আমি ভাবিছোঁ ইয়াৰ দ্বাৰা আমি আগবাঢ়ি গৈ অন্তত আমি আমাৰ ঘৰখনক অকণমান হ'লেও স্বাৱলম্বী হোৱাত আৰ্থিকভাৱে আমি সহায় কৰিব পাৰিম বুলি আমি আশাবাদী, আৰু ইয়াৰ দ্বাৰা আমি কৰি দেখুৱাম আৰু আমি আমি সকলোফালে স্বাৱলম্বী হ'ম বুলি আমি আশা কৰিছোঁ। এবাৰ আমি যিটো আজি দহদিনীয়া প্ৰশিক্ষণ ল'লোঁ তাত আমি আমি কৰি পেলাই বহুত আনন্দিত পাইছোঁ, কাৰণ ছাৰে আমাক বহুত ধুনীয়াকৈ শিকাইছে, যিটো নাজানো সেইটো হাতত ধৰিও শিকাই দিছে। আমি ভাবিছোঁ আমি আত্মসহায়ক গোটবিলাক লগ লাগি সকলোৱে আমি এইটো কাম কৰি কাৰ্পেট বনোৱা কামটো কৰি আমি বাহিৰত পঠিয়াম বুলি ভাবিছোঁ, কাৰণ আমাৰ বহুত ভাল লাগিলে আজি 10 দিনৰ প্ৰশিক্ষণ। বহুত ব্যস্ততাৰ মাজত ওলাই আহিলোঁ, সকলো মহিলাৰ ব্যস্ততা থাকেই। হয়, আপোনালোকক ছাৰে 100খনকৈ বজাৰৰ সুবিধা কৰি দিম বুলি কৈছে, কিন্তু ছাৰে কৈছে যে কৈছে আপোনালোকক কিছুমান আপোনালোকে প্ৰডাকশ্যনটো বঢ়াব লাগিব, এই ক্ষেত্ৰত আপোনালোকে ছাৰক প্ৰতিশ্ৰুতি দিবনে? আমি দিম ছাৰক, আমি ছাৰৰ প্ৰতিশ্ৰুতি আমি ৰাখিম বুলি ভাবিছোঁ, কাৰণ আমি আগবাঢ়িছোঁ যেতিয়া আমি এইটো কামত আগবাঢ়িছোঁ যেতিয়া আমি সদায় আমি ছাৰহঁতৰ লগত থাকিম বুলি ভাবিছোঁ, কাৰণ আমাৰ যিহেতু আমি মহিলাবিলাক বহুত দুৰ্বল, ছাৰহঁতে যে আমাক ইমান 10 দিনীয়া প্ৰশিক্ষণত আমাক ইমানখিনি উপকৃত কৰালে। আমি ঘৰত বনাই চাইছোঁ, মই কালি এখন শেষ কৰিলোঁ বনাই, কিন্তু আঠা লগোৱা নহ'ল কাৰণে আজি নানিলোঁ। ব্যস্ততাৰ মাজত ওলাই ঘৰত 8টা বজাত পাওঁহি, তথাপিও মই ব্যস্ততাৰ মাজত বহুতখিনি কাম কৰি আগবঢ়াইছোঁ। আপোনালোকে 10 দিনীয়া যি প্ৰশিক্ষণ দিলে, এই NABARD-ৰ ফালৰ প্ৰশিক্ষণৰ পিছত আপোনালোকে এই মহিলাসকলক 100খন বজাৰ দিব লাগিব, এই ক্ষেত্ৰত আপুনি কি ক'ব? চাওক, NABARD-এ আমি তেওঁলোকক এটা স্কিল ডেভেলপমেণ্ট প্ৰশিক্ষণ প্ৰদান কৰিলোঁ MEDP আণ্ডাৰ। এই প্ৰশিক্ষাৰ্থীসকল প্ৰশিক্ষণ লোৱাৰ পিছত তেওঁলোকে এটা ছাষ্টেইনেবল ইনকাম জেনেৰেট কৰাৰ কাৰণে তেওঁলোকে অগ্ৰসৰ হ'ব, আৰু তেওঁলোকৰ উৎপাদিত প্ৰডাক্টসমূহ, যিবোৰ উৎপাদিত প্ৰডাক্ট তেওঁলোকে NABARD-ৰ ৰুৰেল মাৰ্ট আঁচনিৰ জৰিয়তে, ৰুৰেল মাৰ্টৰ জৰিয়তে তেওঁলোকৰ উৎপাদিত প্ৰডাক্টসমূহ ৰেগুলাৰ বেচিছত বিক্ৰী কৰি তেওঁলোকে স্বাৱলম্বী হ'ব পাৰিব। হয়, আপুনি মৰাণত এনেকুৱা এখন বজাৰ যদি তেওঁলোকে বিচাৰে, তেওঁলোকে কি কৰিব লাগিব? আমি মৰাণত যদি তেওঁলোকে বিচাৰে, আমি তেওঁলোকৰ প্ৰডাক্টসমূহৰ ওপৰত বেছ কৰি, এভেইলেবিলিটিৰ ওপৰত বেছ কৰি আমি ইয়াত এখন বজাৰ দিবলৈ চেষ্টা কৰিম। মৰাণৰ পৰা অংশুমান চাহু, ৰিপৰ্ট অসম টুডে'।